চাওঁ, সকলোৰে জীৱনত চেলেঞ্জ আহে। যোৱাবাৰো আমাৰ সকলোৰে জীৱনলৈ কৰোণাৰূপী চেলেঞ্জ আহিছিলে, এইবাৰো আহিছে। কিন্তু আমি ভয় খাই, আমি ঘৰত সোমাই থাকি, বিভিন্ন আমি নিগেটিভ মানে কথা ভাবি পেলাই নিজৰ আমাৰ যিটো ইমিউন ছিষ্টেম আছে সেইটো ডিক্ৰিজ কৰিব নালাগিব। আমাৰ হাতত এটাই অপশ্যন আছে, আমি নিজৰ ইমিউনিটি ছিষ্টেমটো বুষ্ট আপ কৰি সদায় নিজৰ মেণ্টেল এটিটিউডটো পজিটিভ কৰি ৰাখি পেলাই আমি এই যুদ্ধত জয়ী হ'ব লাগিব। আমি এই পৰিস্থিতিৰ লগত মোকাবিলা কৰি আগবাঢ়ি যাব লাগিব। আজি মই আপোনালোকৰ সন্মুখত মই এইকেইদিনত কি কৰি আছোঁ সেইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ, মোৰ ডেইলি লাইফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চাওক, সকলোৱে জানে ন, আমাৰ অপ্টিমেল হেলথৰ চাৰিটা পিলাৰ আছে। সেই চাৰিটা পিলাৰ যদি আমি ডেইলি বেচিছত কৰি যাওঁ তেনেহ'লে কি হ'ব, আমাৰ গুড হেলথটো আমি অপ্টিমেল হেলথলৈ ইনক্ৰিজ কৰিব পাৰিম। গতিকে আজিৰ যিটো ছিটুৱেশ্যন চলি আছে, এইটো ছিটুৱেশ্যনত আমি সকলোৱে এটা শিক্ষা পালোঁ যে আমাৰ হেলথটো আমি ভালে ৰাখিব লাগিব, হেলথৰ যিটো ইমিউনিটি ছিষ্টেম সেইটো বুষ্ট আপ এনহেন্স কৰিব লাগিব, যাৰ ফলত আমি এই ক'ভিড ছিটুৱেশ্যনত আমি যুদ্ধ দিবৰ কাৰণে নিজৰ হেলথটোক ৰেডি কৰিব পাৰিম। গতিকে ফাৰ্ষ্ট পিলাৰটো হৈছে কি, অপ্টিমেল হেলথৰ এক্সাৰচাইজ। আমি ডেইলি বেচিছত মিনিমাম 30 মিনিটছ আপোনালোকে যি এক্সাৰচাইজ কৰে, বেছিক এক্সাৰচাইজ হ'ব পাৰে, আপোনালোকে যদি নিজৰ নিজৰ কিছুমান আসন কৰে সেই আসনবিলাক কৰিব পাৰে। লগতে ইমিউনিটি ছিষ্টেম বুষ্ট আপ কৰাৰ কাৰণে আমাৰ ইয়াত বহুত ধৰণৰ আসন আছে, আপোনালোকে শিকি ল'ব। সেইখিনি যদি আমি ডেইলি বেচিছত কৰোঁ আমাৰ বহুত ছাপৰ্ট হ'ব ফ্ৰেণ্ডছ। কাৰণ মই কৰি আছোঁ সূৰ্য নমস্কাৰ, সূৰ্য নমস্কাৰৰ 5টা মিনিমাম মই ডেইলি বেচিছত কৰোঁ, যাৰ কাৰণে মই নিজকে একটিভ কৰি ৰাখিব পাৰিছোঁ।